हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं rzktutorial आपलोके चाइছে rzktutorial यूट्यूब चैनल। तो फ्रेंड, आजिर भिडिओत आलोचना करिम जे अहाकालिर परा 31 मार्चলৈ तला बंद माने अসমत आरम्भ हल लकडाउन। হয় फ्रेंड, अहाकालिर परा लकडाउन অসমত আৰম্ভ কৰিব। সেই লকডাউনৰ সময়ত আপুনি কি কৰিব পাৰিব আৰু কি কৰিব নোৱাৰিব হবিকে এই ভিডিঅ'টোত আলোচনা কৰিম। তো আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু কোনবিলাক দোকান খোলা থাকিব আৰু গেলামাল দোকান বন্ধ থাকিব নে নাই হবিকে এই ভিডিঅ'টোত আলোচনা কৰিম। তো ফ্ৰেণ্ড, আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। মঙ্গলবাৰে সন্ধিয়াৰ পৰা অসম সম্পূৰ্ণৰূপে লকডাউন ঘোষণা। সংবাদমেলত ঘোষণা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। সকলো জল্পনা কল্পনা অন্ত পেলাই অৱশেষত ৰাজ্যত তলাবন্ধ ঘোষণা কৰিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মঙ্গলবাৰে সন্ধিয়া 6 বজাৰ পৰা 31 মাৰ্চৰ নিশা 12 বজালৈকে অসম সম্পূৰ্ণ লকডাউন ঘোষণা কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অৱশ্য অত্যাৱশ্যকীয় সেৱাসমূহ চলি থাকিব বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। গ্ৰ'চাৰী, ফাৰ্মাচী আদি খোলা থাকিব। পেট্ৰল পাম্প, ফাৰ্মাচী, গেলামাল দোকান খোলা থাকিব। অব্যাহত থাকিব বেংক, ট্ৰেজাৰী সেৱা, উদ্যোগ বন্ধ থাকিব। দৈনন্দিন কাম কৰা সকলৰ কাৰণে অসম চৰকাৰে 2 দিনত ব্যৱস্থা গ্ৰহণ কৰিব। ৰেচনৰ চাউল দাইল বিনামূলীয়া কৰাৰ ব্যৱস্থা কৰাৰ কথা চিন্তা কৰা হৈছে বুলি মন্তব্য কৰে মন্ত্ৰী শৰ্মাই। লকডাউনৰ সময়ত ৰাজপথলৈ আহিব নোৱাৰিব ৰাইজ। নিয়ম ভংগ কৰিলে প্ৰথম অৱস্থাত 6 মাহ কাৰাদণ্ড, পৰৱৰ্তী পৰ্যায়ত 2 বছৰৰ কাৰাদণ্ড হ'ব। তো আপোনালোকে নিশ্চয় বুজি পাইছে যে কোনবিলাক দোকান খোলা থাকিব আৰু কোনবিলাক বন্ধ থাকিব আৰু আপুনি বাহিৰত যাব পাৰিব নে নাই। আৰু যদি আপুনি প্ৰথম অৱস্থাত বাহিৰত যায় তেতিয়াহ'লে আপোনাৰ প্ৰথম অৱস্থাত 6 মাহৰ জেল আৰু পৰৱৰ্তী সময়ত আপোনাৰ 2 বছৰৰ কাৰাদণ্ড হ'ব পাৰে বুলি মন্তব্য কৰিছে। তো ফ্ৰেণ্ড, আজিৰ ভিডিঅ' মানে যদি ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। তো ফ্ৰেণ্ড, আজিলৈ ইমানেই।